পিতাপুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহীঁ পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কো অলবিদা আর ইনো। মোৰ কিবা এটা ভাবিয়ে ভাল লাগিছেহে। ৰন্ধন প্ৰণালীৰ প্ৰতিযোগিতা চলিব, তুমি মালৈ টেঙাৰ আঞ্জা পঠাবা, মায়ে কচুৰ আঞ্জা পঠিয়াব, আৰু শুনা না, বৌয়ে চিলি চিকেন বনাব, মুড়ি ঘণ্টা, নাৰিকল কাবাব। প্লিজ, আৰে ক'ত যোৱা, শুনা না, অলপ মনে মনে থাকা, এনেই মাথাটো নষ্ট হৈ আছে, এইবোৰ পিন্ধি ইমান ৰীতি নীতিৰ মাজত মই এনেও থাকিব নোৱাৰো, কথাটো তুমি জানাই। আপোনাৰ এইবোৰ সমস্যা আছে বুলি গম পালে সিহঁত এদিনো নাথাকে, আজিকালিৰ ল'ৰা বোৱাৰীহে। বলে যাও, কোনে কাক ধৰি ৰাখিব পাৰে, জ্ঞানী হলে বুজিব, কিন্তু অজ্ঞানীক কোনে বুজাব, গৰুৰ নেজত ধৰি টানিলে পিছলৈ নাহে আগলৈহে চিকুৰে। মায়ে অনিৰুদ্ধক বজাৰ কৰিব দিয়াৰ পৰা মোৰ পাৰ্চলৈকে এডাল কল্পনাৰ কম ৰেখা টানিছানে? তাকে নকৰা হলে অনিৰুদ্ধ বজাৰ কৰা লিষ্টখনৰ দায়িত্ব লৈ খৰচ কৰা আৰম্ভ কৰিলেহেঁতেন। কৰিলে যেনিবা ঘৰৰ মানুহৰ বাবেহে খৰচ হ'ব। সেইবোৰ আদৰ্শৰ কথা মোক নক'বা দেই। তোমাৰ ডাক্তৰ ভাই এজন আছে নহয়, সিহঁতেনো ক'ত কি খৰচ কৰিছে, মণিটো মাটিত ভৰি নপৰে। পাপা, এটা কথা কওঁ। কি কথা? তুমি মোক সেইদিনাখন মিছা কথা কৈছিলা। কি মিছা কথা? অঁ, আমাৰ ঘৰৰ হিয়া থাকা কথাটো হয়, মই দেখিছোঁ। কি ক'ত দেখিলা? দেখিলোঁ আৰু। আৰে ক'ত দেখিলা কোৱা আকৌ, গালি নাপাৰাতো? নাপাৰো দিয়া, কোৱা। তোমাৰ জোতা পলিছ কৰিবলৈ মিস্ত্ৰী এজন যে আহিছিল। জোতা ভাল কৰিব আছে নেকি? মুচি, এই মুচি শুনাচোন, ৰূপা, এ ৰূপা। অ মা, শুনাচোন, পাপাৰ ব্ৰাউন কালাৰ জোতাযোৰ আনা গৈছোন, যোৱা। এইটো চোৱা, এইটো চোৱা, কি হয় চাওঁ, নাকত পিন্ধাই দিওঁ, বা ইমান ধুনীয়া লাগিছে, চাওঁ চাওঁ চাওঁ, হাতত পিন্ধাই দিওঁ। বাবা, ৰূপা চাওঁ, তুমি এইটো ক'ত পালা? পাপা জোতাৰ ভিতৰত পালোঁ। থেংক গড, কি ঠিক, যিয়ে নিছিল ধৰা পৰাৰ ভয়ত জোতাৰ ভিতৰত থৈ গৈছিল, এইটো কামান কাৰোৰে নহয়, মই গম পাইছোঁ। পাপা, আঙুঠিটো তেনেকৈ দেখা পালোঁ, বুজি পালা এতিয়া? পাপা, এতিয়া মই খেলিবলৈ যাওঁ। যোৱা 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 যোৱা। থেংক ইউ পাপা। বিশেষ একো বহলাই কোৱা নাছিলো যদিও পালো বুলি কিন্তু কৈছিলো, তুমি চাগে কিবা বেলেগ ভাবি আছিলা, আৰু মোৰ কথাত যে গুৰুত্ব নিদিয়া এইটো এটা প্ৰমাণ। বস্তুটো হেৰাওঁতে তুমি যিটো পৰিৱেশৰ সৃষ্টি কৰিছিলা, মই বাধা নিদিয়া হ'লে এই খবৰটো গৈ মোৰ হেড অফিচ খুন্দা মাৰিলেহেঁতেন, কিন্তু বস্তুটো পোৱাৰ পিছত তোমাৰ কণ্ঠস্বৰ ইমান সৰু হ'ল যে পৰুৱা এটাও কম নাপাল। হ'ব বাৰু, তুমিয়ে জিকিলা। সকলো কথাত হাৰ জিতৰ প্ৰশ্ন নাহে, এইটো এটা আমাৰ সমস্যা। বাৰু দেউতাৰ কথাটো গম পাইছা নেকি? মই তাকো কোৱা নাই, তুমি যদি কৈছিলা মই নাজানো। মই ভবা মতে দেউতা আমাৰ কিবা এটা বস্তু হেৰাইছে বা বিচাৰি পোৱা নাই, তেনে এটা সন্দেহ কিন্তু কৰা যেন লাগে। যদি দেউতাই হেৰুৱা কথাটো আমি কোনো নোকোৱাকৈ বতাহতে গম পাইছে, তেনেহ'লে পোৱাৰ কথাও আনি নোকোৱাকৈ বতাহতে গম পাব, তুমি চিন্তা কৰিব নালাগে। ৰাজ, তই ৰাতি দেৰিকৈ ঘৰলৈ অহাটো পকাইহঁতে ভাল পোৱা নাই, সোনকালে আহিবি।
তোমাক কথা এটা কওঁ মা, বেয়া নাপাবা। মই ভাবোঁ সিহঁততকৈ মোৰ চৰিত্ৰ ভাল, আৰু সেইকাৰণে সিহঁতে ৰাতি অকলে দেৰিলৈকে ঘূৰি ফুৰিবলৈ ভয় কৰিলেও মই ভয় নকৰোঁ। আহো দিয়া। হেৰা, কি হ'ল? সৰু পুত্ৰৰ মৰম এতিয়াও এৰিব পৰা নাই নেকি? সিনো কি এনে আপোনাৰ জগৰ লগালে? জগৰ লগাইছে তাৰ কৰ্মকাণ্ডই। কাছাৰীৰ সন্মুখৰ দোকানত বহি তাঁচ খেলিব, দাদাগিৰি কৰিব, আৰু ৰাতিৰ ভদ্ৰ মানুহৰ দ্বাৰা আহি মনে মনে ঘৰ সোমাবহি। তাৰ কৰ্মকাণ্ডত আজিকালি মোৰ বাহিৰলৈ ওলাই যাবলৈ সাহস নোহোৱা। মই জানো সি কেতিয়াও বেয়া কাম কৰিব নোৱাৰে। ইংৰাজীত দৰখাস্ত লিখিব নজনা মানুহ কিছুমানক সি দৰখাস্ত লিখি দিয়ে, বিনিময়ত যি পায় তাৰেই সি চলি থাকে। পিছে বৰবাপুহঁতৰ কোঠাৰ পৰা যে কিবা হেৰাই আছিলে বুলি কৈছিলোঁ, পালেনে? আপোনাৰো যে কথা, সিহঁত সৰু ল'ৰা ছোৱালী নহয় নহয় যে কিবা এটা হেৰালে ঘৰখনত নোকোৱাকৈ থাকিব। হেৰা ৰবা, থাকিবও পাৰে, ঘৰখনৰ সন্মানৰ কথা ভাবি একো নক'ব পাৰে, শুনি বেয়া পালে নহ'ব, যিহেতু চোৰ আমি ঘৰতে পুহি ৰাখিছোঁ। চোৰ? অঁ, তোমাৰ সৰু পুত্ৰৰ কথা কৈছোঁ। এইকেইদিন দেখি ঘৰখনত বজাৰ সমাৰ কৰি খুৱাইছে, টকা ক'ত পালে? আপোনাৰ মূৰত সঁচাকৈ সৰু বাপুক লৈ বৰ বেয়া পোকে বাহ ল'লে। পোক নহয় বীজাণু, এতিয়া ঘৰখনকো সংক্ৰমণ কৰে বুলিহে মোৰ ভয়। সিও নপঢ়া নুশুনা ল'ৰা নহয় নহয়। এৰা, সি পণ্ডিত নহয়, ভূপণ্ডিত। ভূপণ্ডিতৰ অৰ্থ আমাৰ বহুতে অতি জ্ঞানী বুলি হয়, আচল অৰ্থত হ'ল মূৰ্খ। এটা ল'ৰা ডাঙৰ অফিচাৰ হ'ল, এটা ডাক্তৰ হ'ল, সি এনে কি গম পাইছিল যে চাকৰি এটা এৰি সি জহন্নামে যাব লগা হ'ল? সি অফিচৰ সেই দুৰ্নীতিবোৰ সহ্য কৰিব নোৱাৰি ওলাই আহিল। সকলোৰে মন টকা পইচাৰ প্ৰতি লোভ একে নহয়। কি গলা? আপোনাৰ হাতৰ আঙুলি কেইটালৈকে চাওকচোন, আটাইকেইটা সমান জানো। হেৰা, এই চকীখনলৈ চোৱাচোন, মানুহে বনোৱা, চাৰিওটা ঘূৰাই সমান। মই কাৰো ক্ষেত্ৰত কম বেছ কৰা নাছিলোঁ। ময়ো তাৰ মাক হিচাপে জানো, এদিন সিয়েই আপোনাৰ আদৰৰ হ'বগৈ। দাদা, মই ঠিক কথাটো ধৰিব পৰা নাই, দেউতাই বাৰু আমাক ইমান লৰালৰিকৈ কিয় মাতি পঠিয়ালে? তাকো দুদিনমান হাতত সময় লৈ, ভাগ্য ভাল দহ দিনমানৰ ছুটি লৈ আহিব পাৰিলোঁ বুলিহে। চাহ খোৱা। হ'ব। তাকেইতো, মই একো তত ধৰিব পৰা নাই, দেউতাই কিবা এটা কথা আৰম্ভ কৰিম বুলি লয়, তাৰপিছত কয় এহ বাদ দে পাছত কম, সেইবুলি আঁতৰি যায়। তাকে। অঁ দেউতা। দেউতা, অঁ, তুমি ক'লৈ গৈছিলা? ডি চি অফিচৰ পৰা আহিলোঁ। ডি চি অফিচৰ পৰা? কিন্তু আমাৰ দুটাৰ কোনোবা এজনক কোৱা হ'লে হয়, আমি গাড়ীখন লৈ গ'লোহেঁতেন। অঁ, ঐ, আজিকালি পদূলিমুখত ৰৈ দিলেই অট' ৰিক্সা টেম্পু এভেইলেবল পোৱা যায়। দেউতা চাহ খাব নেকি? মই লৈ আহোঁ। নালাগে, ৰবাচোন বোৱাৰী। তহঁত আটাইকেইটা থাকোঁতেই মই কথা এটা কৈ থওঁ। আজি বহুদিন ধৰি কম কম বুলি কোৱাই হোৱা নাই, তহঁতে চাগে গম পাইছই, আমাৰ ফৰলেণ্ডত যোৱা মাটিখিনিৰ বিনিময়ত মই কিছু টকা পাম। দেউতা, আৰু মানে কিমান টকা হ'ব? প্ৰায় ডেৰ কোটিমান হ'ব। পিছে কথা হ'ল, বেংকত টকাখিনি এতিয়াও সোমোৱা নাই। ডি চি অফিচলৈ গ'লেই কয় আজি হ'ব কাইলৈ হ'ব, পিছে আজি গম পালোঁ অহা মাহত টকাকেইটা সোমাব। দেউতা, তোমাৰ একাউণ্ট নাম্বাৰটো আছে নেকি? ইয়াতে আছে। টকাখিনি সোমালেই টকাখিনি সম্পৰ্কত তহঁতৰ লগত মুকলিকৈ এটা আলোচনা কৰিবলৈ তহঁতক মই মাতি পঠাইছোঁ। কথা ইমানেই, প্ৰথমে টকাখিনি সোমাই লওকচোন বাৰু, নে কি ক? হয় দেউতা, এইখন লওক। বাৰু, তহঁতে বহ। তুমি কিন্তু বৰ ভাল কপাল পালা দেই মা। হ'ব হ'ব, তই মোক নীতি শিক্ষা দিব নালাগে, কিমান কম ৰাতি দেৰিকৈ সোমালে দেউতাৰে বেয়া পায় বুলি। তুমি নাজানা মা, মহানগৰ মাজনিশাহে গাবৰু হয়। তোক এতিয়া মই চৰহে দিম, লেকচাৰ মাৰিব নালাগে,
যা ভাত বাঢ়ি থোৱা আছে, খা আৰু শুগৈ। কি হ'ল? মণি, অ মণি, শুনাচোন। কি হ'লনো? দেউতাই কি ক'লে জানা? কি ক'লে? আমাৰ মাজত টকা ভাগ কৰাৰ কথা ক'লে। হয় নেকি? টকাখিনি পালে কিন্তু প্ৰথমে মোক নিজাকৈ এখন গাড়ী দিব লাগিব। আহা, গাড়ী লোৱা, অলংকাৰ লোৱা এইবোৰ হৈ থাকিব, কিন্তু কথা এটা হ'ল নহয়। আকৌ কি হ'ল? দেউতাই কৈছে টকাখিনি হেনো অহা মাহতহে সোমাব, আৰু টকাখিনি পালে আকৌ মাতিম বুলি কৈছে। হয় নেকি? তেনেহ'লে আমি মিছামিছি ইমান দিন ইয়াত কিয় থাকোঁ? গুৱাহাটীলৈকে যাওঁগৈ ব'লা। কথাটো ময়ো ভাবিছোঁ, কিন্তু কথাটো মাক তুমি ক'বা নে মই ক'ম? হ'ব দিয়া, মই ক'ম বাৰু। আমি আকৌ আহিমেই যেতিয়া, সকলো বস্তু সামৰিব নালাগে, ঠিক আছে? সেইবোৰ হৈ যাব বাৰু। প্ৰথমে তুমি তোমাৰ হাতখন দিয়া। হাতখন? হাতখন কি? আহা, দিয়াচোন। মই কোৱা কথাবোৰ মিলিলে? সেই হিচাপতো তুমি এজনী জুতুকীয়ে হ'ব লাগিছে। তোমালোকৰ কথাবোৰ মুখতহে? তোমালোক মাইকী মানুহবোৰ মোক মেলিলেই গৰ্ব দেখাব। শ্ৰীকৃষ্ণৰ মাক যশোদা, তোমালোকে একো একোজনী যশোদাই। বাৰু হ'ব দিয়া, এতিয়া শুনাচোন। এইকেইদিন কি কৰিবা? ছুটি যেতিয়া ল'লাই পৰ্বৰ পৰা ফুৰি আহোঁ ব'লা। ৰূপাৰো স্কুল বন্ধ আছে। আইডিয়াটো বেয়া নহয়, কিন্তু ক'লৈ যাবা? ছিংগাপুৰলৈ যাওঁ ব'লা। অ'কে, ডান, লাভ ইউ। মা, অ মা, ইয়া লোৱা। কি আনিলি? মাছ, বজাৰত আজি ভাল মাছ ওলাইছিল, আৰু অলপ পাচলি। তইনো বাৰু এইবোৰ কিয় আনিব লাগে হয়নে? অলপ আগতে বৰবাপুৱে 100 টকামান বজাৰ কৰিছিল। হ'ব দিয়া, কথা হ'ল আমি ভাবিছোঁ কাইলৈ পুৱা আমি যামগৈ, পুনৰ আহিম, গতিকে সোনকালে খাই বৈ শুব লাগে। হয় নেকি? তেতিয়াহ'লে এটা কাম কৰচোন, তই মণিহঁতক অকণমান কচোন পাকঘৰত লাগি দিবলৈ। যা। অ মা, মাছ কিন্তু তুমিয়ে বনাবা। হ'ব দে, যা। ৰাজ, তই অকণমান সোনকালে ঘৰলৈ আহিব নোৱাৰনে? এতিয়া কিমান ৰাতি হ'ল খবৰ আছে? ৰাতিৰ পিছত দিন, আৰু দিনৰ পিছত ৰাতি। সময়ৰ কাম সময়মতে হৈ থাকিব, তুমি ৰখাব নোৱাৰা। তোৰ দুয়োটা ককায়েৰ যে আহি ঘৰতে আছেহি, এই কথাত তোৰ কাণ্ডজ্ঞান আছেনে নাই? আহা, সিহঁতে সময়ৰ কাম সময়মতে কৰি আছে। ৰ'বা এক মিনিট, আজি পাকঘৰৰ পৰা বৰ ভাল গোন্ধ এটা আহিছে। অঁ, এতিয়াৰ পৰা আৰু তোমাৰ আৰু দেউতা চিন্তা নাই। এতিয়াৰ পৰাই এইখন ঘৰত মাছ আৰু গাখীৰৰ যেতিয়াই প্ৰয়োজন হয় তেতিয়াই তোমাৰ ডাঙৰ পুত্ৰ আৰু দুই বোৱাৰীয়ে সময়মতে দি থাকিব। তুমি কিন্তু বৰ ভাল কপাল পালা দেই মা। হ'ব হ'ব, তই মোক নীতি শিক্ষা দিব নালাগে। কিমান কম, ৰাতি দেৰিকৈ সোমালে দেউতাৰে বেয়া পায় বুলি। তুমি নাজানা মা, মহানগৰ মাজনিশাহে গাবৰু হয়। তোক এতিয়া মই চৰহে দিম, লেকচাৰ মাৰিব নালাগে। যা, ভাত বাঢ়ি থোৱা আছে, খা আৰু শুগৈ। কি হ'ল? আজি শুবলৈ নোযোৱা নেকি? ৰাতি কিমান হ'ল খবৰ ৰাখিছা নে? আজিৰ পৰা মোৰ কাৰণে তোমালোকে কোনোদিনে দুৱাৰ খুলি ৰৈ থাকিব নালাগে। ৰাজ, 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 শুনচোন। তুমি দুখ নকৰিবা, ইহঁতকেইটা থকা দিনকেইটাত ই য'তে থাকে ত'তে থাকক দিয়া, সকলোৱে এক মানসিক অশান্তিত থাকিব নালাগে। তুমি দুখ নকৰিবা, বুজিছা? সি যাব ক'লৈহে, পুনৰ উভতি আহিব যদি নাহে। শুনা, কোনোবাই যদি এইখন ঘৰৰ মোহ ত্যাগ কৰিব পৰা নাই তেনেহ'লে তাক জনাই দিয়া যে এইখন ঘৰৰ এটা নীতি নিয়ম আছে, দিনত ফুৰিবলৈ সাহ নকৰে সি ৰাতি ফুৰে। কোন ভদ্ৰ মানুহে মাজনিশা ঘৰত নাথাকি ঘূৰি ফুৰে? কুকুৰক গংগাত স্নান কৰাই আনিলেও সি নেজ পেলাই শুবই। দেউতা, তই মোক দেউতা বুলি নামাতিবি? হ'লেও মোৰ এটা কথা জানিব লাগিব দেউতা, মোৰ অপৰাধ ক'ত? তোমাৰ ডাঙৰ দুই পুত্ৰতকৈ মোৰ পৰীক্ষাৰ ৰিজাল্ট ভাল আছিল, সেয়া নিশ্চয় অপৰাধ নহয়। তোমাৰ ডাঙৰ দুই পুত্ৰতকৈ মই ভাল চাকৰি কৰিছিলোঁ, সেয়াও নিশ্চয় অপৰাধ নহয়। অপৰাধ হ'ল তেতিয়াই
যেতিয়া দুর্নীতির আপোষ নকৰি মই মোৰ চাকৰি এৰি থৈ আহিছিলোঁ। অপরাধ হল তেতিয়াই যেতিয়া এখন সুস্থ সমাজ গঢ়িবৰ কাৰণে মই সংগ্রামত নামি পড়ল। আর প্রথমেই তোমার ডাঙর পুত্রর বিভাগত হওয়া কেলেঙ্কারির কথা মই মিডিয়াত বিলাই দিলো। অপরাধ হল তেতিয়াই যেতিয়াই নিউ ইয়ার প্রোগ্রামত ভদ্র মহিলার আচরণত অতিষ্ঠ হওয়া খবরটুত তোমার বোয়ারীর নাম সাঙুর খাই পড়ছিল, আর সেই খবরও প্রথমে মই তোমাকেই দিছিল। হব, তোর বেদবাক্য শুনবলে মোৰ ইচ্ছা নাই। আজি তারিখ তোর পরিচয় কি? সেগুয়েভেরা, রাসেলস, পেরুজা, আইনস্টাইন, এই সকলে মোক মোৰ পরিচয় দিবলৈ শিকোৱা নাছিল। শিকাইছিল আমার পরিচয় কি তাক দেখাবলে। সেইবোৰ কথাত তোতকৈ মই বেছি অভিজ্ঞ, সময়তো বয়সতো, কিন্তু তই নাজান। জানো দেউতা, তুমি বিচৰা ধৰণে এটা ডাঙৰ কোম্পানীৰ ছুট্টাই মৰা ভদ্ৰ অফিচাৰৰ আসনত বহিবলৈ মোক মাত্ৰ 48 ঘণ্টা সময় দিলে, কিন্তু মই পথভ্ৰষ্ট হ'ব খোজা নাই। তেনেহ'লে নিজৰ বাটত নিজে থিয় হওক, অযথা মাজনিশালৈকে মাৰক শাস্তি নিদিবি। ঠিক আছে মা, আজির পর মোর কারণে তোমালকে কোনোদিনে দুয়ার খুলে রয়ে থাকতে নালাগে। রাজ, রাজ, রাজ কুঞ্জন, তুমি দুঃখ নকৰিবা। ইহত কেইটা থকা দিন কেইটাত ই যতে থাকে ততে থাকক দিয়া, সকলোৱে এক মানসিক অশান্তিত থাকিব নালাগে। তুমি দুঃখ নকৰিবা, বুঝিছা? সি যাব কলৈহে, পুনৰ উভতি আহিব। যদি নাহে? আজি কোটি কোটি বছৰ চন্দ্ৰ গৈছে আৰু আহিছে, কিন্তু আকৰ্ষণ হেৰুৱাই কোনোবা দিনাখন জানো বাট ভুল কৰিছে। যদি কিবা অঘটন ঘটে, সেই খবৰ তুমি ঘৰতে পাবা, তেতিয়া আকাশত চন্দ্ৰগ্ৰহণ। আৰু ইনো।